নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল জ্ঞান হাইভ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'ত তোমালোকক আন্তৰিক স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'ত নৱম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ দ্য হেপী প্ৰিন্স পাঠটিৰ যিসমূহ পাঠভিত্তিক প্ৰশ্ন আছে সেই প্ৰশ্ন উত্তৰসমূহ তোমালোকৰ লগত আলোচনা কৰিম। প্ৰথম কুৱেশ্যনটো আছে Why do the courtiers call the prince the happy prince? Is he really happy? What does he see all around him? সভাসদসকলে ৰাজকুমাৰক সুখী ৰাজকুমাৰ বুলি কিয় মাতিছিল? তেওঁ সঁচাকৈ সুখী আছিল নে আৰু তেওঁ চাৰিওফালে কি দেখা পাইছিল? ইয়াৰ উত্তৰটো হৈছে The prince was called the happy prince by the courtiers because he was always happy. ৰাজকুমাৰক সভাসদসকলৰ দ্বাৰা সুখী ৰাজকুমাৰ বুলি কোৱা হৈছিল কাৰণ তেওঁ সদায় সুখী আছিল। When he was alive, he lived in a palace where sorrow was not allowed to enter, and hence he did not know what tears were. যেতিয়া ৰাজকুমাৰ জীৱিত আছিল, তেওঁ এখন ৰাজ অট্টালিকাত এটা ৰাজ প্ৰসাদত বাস কৰিছিল য'ত দুখক প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাছিল আৰু সেই কাৰণে তেওঁ চকু পানী কি নাজানিছিল বা দুখ কি নাজানিছিল। However, after his death, a statue of his was made and erected in the center of the city. যি কি নহওক তেওঁৰ মৃত্যুৰ পাছত তেওঁৰ এটা প্ৰতিমূৰ্তি সাজি চহৰৰ মাজত স্থাপন কৰা হৈছিল। He was unhappy and tears flowed down his eyes on seeing the state of his city. আৰু তেতিয়া তেওঁ দুখী হৈ পৰিছিল আৰু তেওঁ চকুৱেদি চকুলো বৈ গৈছিল তেওঁ চহৰখনৰ সেই অৱস্থা দেখি। He could see all the miseries and ugliness of the city prevailing around him. আৰু তেওঁৰ চহৰখনৰ সেই যি কুৎসিত ৰূপবিলাক চলি থকা যি কুৎসিত ৰূপ সেইবিলাক দেখা পাইছিল। 2 নম্বৰ প্ৰশ্নটি আছে Why does the happy prince send a ruby for the seamstress? What does the swallow do in the seamstress house? The happy prince sent a ruby for the seamstress because she was very poor and was unable to feed her child who was suffering from fever. সুখী ৰাজকুমাৰে সেই শিপিনী গৰাকীলৈ বা দৰ্জী গৰাকীলৈ ৰুবি পাথৰটো এই কাৰণে পঠাইছিল কাৰণ তেওঁ বৰ দুখীয়া আছিল আৰু তেওঁৰ শিশুটি যি জ্বৰত ভুগি আছিল তাকো তেওঁ খাবলৈ দিবলৈ অসমৰ্থ আছিল বা খাবলৈ দিব পৰা নাছিল। On being persuaded by the prince, the swallow went to the seamstress house. আৰু ৰাজকুমাৰৰ দ্বাৰা যেতিয়া জোৰ কৰা হৈছিল চাতক চৰাইটোৱে সেই শিপিনীগৰাকীৰ ঘৰলৈ গৈছিল। The seamstress had fallen asleep, so the swallow kept the ruby on the table where the women worked. আৰু সেই শিপিনীগৰাকী টোপনি গৈছিল আৰু সেই কাৰণে চাতক চৰাইটোৱে swallow মানে হৈছে চাতক চৰাইটোৱে ৰুবি পাথৰটো সেই টেবুলখনতে থৈ আহিছিল য'ত সেই মহিলাগৰাকীয়ে কাম কৰিছিল বা কাম কৰে। He then flew round the bed, fanning the boy's forehead with his wings. তাৰ পাছত চাতক চৰাইটোৱে চাৰিওফালে উৰি ল'ৰাটোৰ কপালত তাৰ ডেউকাৰে বিচি দিয়ে। This made the boy feel relaxed and he fell deep asleep. আৰু এনেকৈ চাতক চৰাইটোৱে ল'ৰাটোক বিচি দিয়াত ল'ৰাটোৱে অলপ সকাহ পায় আৰু সি গভীৰ টোপনি যায়। Next questionটো আছে For whom does the prince send the sapphires and why? ৰাজকুমাৰে সেই sapphire মণিকেইটা সেই নীল মণিকেইটা কালৈ আৰু কিয় পঠাই দিয়ে? তো ইয়াৰ উত্তৰটো হৈছে The happy prince sent the sapphires for the young writer across the city and the maths girl. সুখী ৰাজকুমাৰে সেই নীলা মণি দুটা এজন ডেকা লেখক আৰু
লেখক যি চহৰৰ সিপাৰে আছে আৰু এজনী জুইহলা বাকচ বা জুইহলা বিক্ৰী কৰা ছোৱালীলৈ পঠাই দিয়ে The young writer was trying to finish a play for the director of the theatre আৰু সেই ডেকা লেখকজনে থিয়েটাৰৰ বা নাটকৰ যিজন নাটকৰ পৰিচালকৰ কাৰণে এখন নাটক লিখি শেষ কৰিবলৈ চেষ্টা কৰিছিল However, he was too cold to write anymore as there was no fire in the grate and hunger has made him faint. যেনেকৈ নহওক যিহেতু সেই লেখকজনৰ খুব ঠাণ্ডা লাগিছিল আৰু ঠাণ্ডা লগাৰ কাৰণে তেওঁ আৰু লিখিব পৰা নাছিল আৰু যেহেতু তেওঁৰ জুহালত জুয়ো নাছিল আৰু আনফালেদি তেওঁক ভোকে একেবাৰে আতুৰ কৰি পেলাইছিল তেওঁ ভোকে তেওঁক মূৰ্ছা নিছিল He sent the sapphire to the young playwright so that he could sell it to the jeweler, buy firewood and finish his play. আৰু ৰাজকুমাৰে সেই sapphire-টো ডেকা লেখকজনলৈ পঠাইছিল যাতে সেইটো বিক্ৰী কৰি জুৱেলাৰক অৰ্থাৎ কোনো সোণাৰী বা গহনা বনোৱা মানুহক বিক্ৰী কৰি খৰি কিনিব পাৰে আৰু তেওঁ নাটকখন লিখি যাতে শেষ কৰিব পাৰে On seeing the sapphire, the young man felt appreciated and believed that he could finish his play then. আৰু sapphire-টো দেখি ডেকা মানুহজনে অলপ আনন্দিত হ'ল তেওঁ ভাবিছে যে তেওঁক কোনোবাই হয়তো প্ৰশংসা কৰিছে বা তেওঁক কোনোবাই হকাহ দিবলৈ চেষ্টা কৰিছে আৰু তেওঁ বিশ্বাস কৰি লৈছিল যে তেতিয়া আৰু তেওঁ সেই নাটকখন লিখি শেষ কৰিব The happy prince then saw a little match girl who was standing in the square just below him. আৰু সেই সুখী ৰাজকুমাৰে সেই সময়তে তেওঁৰ তলত থকা যি চক আছিল সেই চকত এজনী সৰু জুইহলা বাকচ বিক্ৰী কৰা এজনী ছোৱালী আছিল She had let her matches fall in the gutter and they were all spoiled. আৰু সেই ছোৱালীজনীয়ে সেই সৰু ছোৱালীজনীয়ে তাই যিমানবিলাক জুইহলা বাকচ আছিল কিবা ভুলবশতঃ এটা গাতত পেলাই এটা নৰ্দমাত পেলাই তাৰ যিমানবিলাক জুইহলা বাকচ আছিল সেইবিলাক নষ্ট হৈছিল The prince knew that her father would beat her if she did not bring home some money by selling the match boxes আৰু ৰাজকুমাৰে জানিছিল যে তাই দেউতাকে তাইক পিটিব বা শাস্তি দিব যদিহে তাই সেই জুইহলা বাকচ বিক্ৰী কৰি ঘৰলৈ কিছু টকা নানে When the swallow slipped the jewel into the palm of the little girl's hand, she ran home happily. যেতিয়া চাতক চৰাইটোৱে সেই গহনাটো সেই ৰুবি পাথৰটো সেই sapphire-টো অৰ্থাৎ নীলমণিটো সৰু ছোৱালীজনীৰ হাতৰ তলুৱাত লাহেকৈ দি থৈ গ'ল তাই সেইটো পাই আনন্দ মনেৰে ঘৰলৈ দৌৰি গ'ল Next questionটো আছে What does the swallow see when it flies over the city? চাতক চৰাইটোৱে যেতিয়া চহৰখনৰ ওপৰেদি উৰি যায় তেতিয়া সি কি দেখে ইয়াৰ উত্তৰটো হৈছে When the swallow flew over the city, it saw the rich man making merry while the poor people down the lane were starving for food. It saw the poor condition of poor people when they are denied even a sound sleep by police patrolling the street. যেতিয়া চাতক চৰাইটোৱে চহৰখনৰ ওপৰেদি উৰা মাৰি যায় তেতিয়া সি দেখা পায় যে ধনী মানুহবিলাকে নিজৰ ঘৰতে ৰং ৰহস্য কৰি ধেমালি কৰি আনন্দ ফূৰ্তিত আছে অন্য হাতেদি দুখীয়া মানুহবিলাকে ৰাস্তাত বা গলিত তেওঁলোকে এসাঁজ ভাতৰ কাৰণে কঠোৰ সংগ্ৰাম কৰিব লগা হৈছে এসাঁজ ভাতৰ কাৰণে তেওঁলোকে চিন্তা কৰিব লগা হৈছে চৰাইটোৱে আনকি এনেকুৱাও বেয়া অৱস্থা দেখিছে যে দুখীয়া মানুহৰ বেয়া অৱস্থা দেখিছে যে দুখীয়া মানুহে কোনোবাই শান্তিৰে শুই থকাটো ৰাস্তাত টহল দিয়া পুলিচৰ দ্বাৰা সহ্য কৰা নাছিল Next questionটো আছে Why did the swallow not leave the prince and go to Egypt? চাতক চৰাইটোৱে ৰাজকুমাৰক এৰি ইজিপ্তলৈ কিয় নগ'ল Since the prince had given away the two sapphires of his eyes, he had become blind. যিহেতু ৰাজকুমাৰে তেওঁ চকুৰ নীলমণি দুটা দি দিছিল আনক দান কৰিছিল আৰু দান কৰাৰ পাছত তেওঁ অন্ধ হৈ পৰিছিল Therefore, the swallow decided to stay with the prince for always. আৰু সেই কাৰণে চাতক চৰাইটোৱে
ৰাজকুমাৰৰ লগত চিৰদিনৰ কাৰণে থকাৰ সিদ্ধান্ত লয়। It can be said that the swallow was so touched by the prince's kindness that he decided to stay back rather than flying to Egypt and be with his friends. এইটো ক'ব পাৰি যে চাতক চৰাইটো ৰাজকুমাৰৰ দয়া দেখি ইমান বিচলিত হ'ল, তেওঁ ইমান হৃদয় স্পৰ্শ কৰিলে যে সি সিদ্ধান্ত লৈ পেলালে যে সি আৰু তাৰ ইজিপ্তত উৰি ফুৰা বন্ধুবিলাকৰ ওচৰলৈ বা ইজিপ্তত থকা বন্ধুবিলাকৰ ওচৰলৈ সি উৰা মাৰি নগৈ বা নাযায়, ৰাজকুমাৰৰ লগতে থাকিব। From this, we can learn that kind-hearted people always attract friends who will stay with them forever. এইটোৰ পৰা আমি শিকিব পাৰোঁ যে যিবিলাক দয়ালু মানুহ, যিবিলাক দয়ালু অন্তৰৰ মানুহ, তেওঁবিলাকে সদায় এনেকুৱা কিছুমান বন্ধু আকৰ্ষণ কৰে যিবিলাক বন্ধু তেওঁলোকৰ লগত চিৰদিনৰ কাৰণে থাকি যায়। নেক্সট কুৱেশ্যনটো আছে, What are the precious things mentioned in the story? Why are they precious? এই কাহিনীটোত উল্লেখ কৰা মূল্যৱান বস্তুকেইটা কি আৰু সেই বস্তুকেইটা কিয় মূল্যৱান? ইয়াৰ উত্তৰটো হৈছে, The precious things mentioned in the story are the leaden heart of the happy prince and the dead bird. এই কাহিনীটোত উল্লেখ কৰা মূল্যৱান বস্তুকেইটা হৈছে সেই তামৰ হৃদয়খন, সেই ধাতুৰ যিখন হৃদয় আছিল ৰাজকুমাৰৰ, সেই ৰাজকুমাৰৰ হৃদয়খন আৰু মৃত চৰাইজনী, মানে মৃত চৰাইটো। They are precious because both the happy prince and the swallow were very kind, generous and unselfish. এই দুটা বস্তু এই কাৰণেই মূল্যৱান কাৰণ ৰাজকুমাৰ আৰু সেই চাতক চৰাই দুইটাই বৰ দয়ালু, বৰ নিস্বাৰ্থপৰ আছিল। The prince could not bear to see the ugliness, misery and suffering of his city and so gave away all his precious stones and gold to make his people happy. ৰাজকুমাৰে তেওঁ চহৰত চলি থকা যিবিলাক কুৎসিত ৰূপ, দৰিদ্ৰতা বা মানুহৰ যি দুখ দুৰ্দশা তেওঁ চহৰখনত হৈ থকা সেইবিলাক সহ্য কৰিব পৰা নাছিল আৰু সেইকাৰণে তেওঁৰ লগত থকা যিমানবিলাক মূল্যৱান পাথৰ আছিল, ৰত্ন আছিল আৰু সোণ আছিল, সেইবিলাক মানুহক সুখী কৰিবলৈ দি দিছিল। Similarly, the swallow sacrificed his journey to Egypt and acted as the prince's messenger, carrying the precious stones and gold to the poor and needy. ঠিক একেধৰণে চাতক চৰাইটোৱেও তেওঁ ইজিপ্তৰ যাত্ৰা ত্যাগ কৰি ৰাজকুমাৰৰ বাৰ্তাবাহক হিচাপে কাম কৰি তেওঁ সেই মূল্যৱান পাথৰবিলাক আৰু সোণবিলাক দুখীয়া আৰু প্ৰয়োজনীয় মাজত বিলাই দিছিল বা ভগাই দিছিল। When the prince was blind, he still loved him so much that he never left him, even though it kept getting colder and colder with winter approaching. আৰু যেতিয়া ৰাজকুমাৰ অন্ধ হৈ পৰিছিল, তেতিয়াও চাতক চৰাইটোৱে তেওঁক বহুত ভাল পাইছিল আৰু কেতিয়াও ৰাজকুমাৰৰ কাষ এৰা নাছিল, যদিও তাত ক্ৰমান্বয়ে কাষ চাপি অহা ঠাণ্ডা দিনৰ কাৰণে ক্ৰমান্বয়ে ঠাণ্ডা হৈ আহি আছিল, তথাপিতো চৰাইটোৱে ৰাজকুমাৰক এৰি যোৱা নাছিল। Finally, when he could no longer bear the cold, he died at the feet of the statue, and the statue loved him so much that its leaden heart broke into two. আৰু অৱশেষত যেতিয়া চৰাইটোৱে ঠাণ্ডা সহ্য কৰিব নোৱাৰা হ'ল, চৰাইটো সেই মূৰ্তিটোৰ ভৰিৰ ওচৰতে পৰি মৰি থাকিল আৰু মূৰ্তিটোৱেও চৰাইটোক ইমান ভাল পাইছিল যে সেই মুহূৰ্ততে তাৰ যিখন লিডেন হাৰ্ট আছিল বা তাৰ যিখন ধাতুৰ হৃদয় আছিল সেইখনো ভাঙি দুটুকুৰা হৈছিল। That is why when God asked one of the angels to bring him the two precious things in the garden, the angel took the leaden heart and the dead bird, for which God said that in his garden of paradise the little bird shall sing forevermore, and in the city of gold the happy prince shall praise God. আৰু সেইকাৰণে যেতিয়া ভগৱানে তেওঁৰ এজন পৰীক কোৱা হৈছিল যে পৃথিৱীৰ আটাইতকৈ বা তেওঁ বাগিচাখনৰ আটাইতকৈ, বাগিচা অৰ্থাৎ পৃথিৱী বুজাইছে, পৃথিৱীৰ আটাইতকৈ মূল্যৱান বস্তু দুটা আনিবলৈ কৈছিল, তেতিয়া পৰীয়ে সেই ধাতুৰ হৃদয়খন আৰু মৃত চৰাইজনী, মৰা চৰাইজনী লৈ আহিছিল, যাৰ কাৰণে ভগৱানে কৈছিল
যে তেওঁৰ স্বৰ্গৰ বাগিচাত সেই কণমানি চৰাইটিয়ে চিৰদিনৰ কাৰণে গান গাই থাকিব আৰু সেই সোণৰ চহৰখনত ৰাজকুমাৰে সদায় ভগৱানক প্ৰশংসা কৰি থাকিব। তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল, পাঠটিৰ যিসমূহ পাঠভিত্তিক প্ৰশ্ন আছিল মই তোমালোকক ধুনীয়াকৈ বুজাই দিছোঁ বুলি ভাবিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিছে, তোমালোকে যদি ইয়াৰ পৰা অকণমান কিবা হ'লেও যদি উপকৃত হৈছোঁ বুলি ভাবা, তেনেহ'লে ভিডিঅ'টো লাইক কৰিবা, কাৰণ কি তোমালোকে লাইক কৰিলেহে মই এনেকুৱা ধৰণৰ ভিডিঅ' বনাবলৈ মটিভেশ্যন পাওঁ। আৰু আগলৈ তোমালোকে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ তোমালোকে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু লগতে বেল আইকনটো প্ৰেছ কৰি ৰাখিবা, যাতে তোমালোকে নটিফিকেশ্যনবিলাক অকণো মিছ নকৰাকৈ মোৰ ভিডিঅ'সমূহ পাই থাকা। ধন্যবাদ।